স্বাগতম জানাইছোঁ নতুন এটা ভিডিঅ'লৈ। যিসকলে মোৰ আগৰ ভিডিঅ'টো চোৱা নাই যাওক, ডেছক্ৰিপশ্যনত আৰু লিংক আছে তাতে দিয়া, তো চালে এইটো ভিডিঅ' তো গম পাব এইটো ভিডিঅ'ৰ সম্পূৰ্ণ কি কাম আছে। তো XUV 500 আগত এটা ভিডিঅ' দিয়া হৈছে, সেইটোতে লিংক এইটো ভিডিঅ' খোলাতে অলপ চিধা কৰি ষ্টাৰিংটা এনেকৈ কৰি চিধা কৰি দিলোঁ। তাৰপিছত মাৰিব লাগিব। তাৰপিছত লম্বা হৈ আহি গ'ল, ওলাই গ'ল। তাৰপিছত এতিয়া বিৰাট দৰকাৰী এইটো বস্তু বৰ্তমান লাগি যাব। পাহৰি গেলাম শ্বুট কৰিব আগতে। ঠিক আছে, লৈ যা, ভাল করে লৈ যাবি। সে সালামত সে ওক ডাকা ও সুব্রত ধর তো ধর ধর। ষ্টাৰিং টু ডাউন দিম, তাৰপিছত এই ৰডটো ওলাই দিম। তাৰপিছত এইটো ইয়াতে আছে ভিতৰত কুলিং কইল দেখা আছে। এই XUV-টো পুৰা চিষ্টেমটো বেয়া হৈ গৈছে, মানে কালা কালা হৈ গৈছে, ঠাণ্ডা নহয়, বহুত দিন আছিল শ্ব'ৰুমত পৰি। তো আজি বনাম ইয়াৰ সম্পূৰ্ণ এচি, ৰব এচি লগতে ৰিয়াৰ এচি, ফ্ৰণ্ট এচি সকলো, আৰু বহুত কাম আছে ৱেৰিঙত, এইবিলাকো কৰিম। তো চাই থাকক ভিডিঅ'টো, সম্পূৰ্ণভাৱে দেখা পাব কেনেকৈ কৰে XUV গাড়ীবিলাকৰ এচি বা ৱেৰিঙৰ কাম। তো ব্লগ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইবিলাক ষ্টাৰিঙৰ খুলিব লাগিব, ষ্টাৰিংটো ডাউন হৈ যাব আৰু বাকী ৰ'ডটো ওলাই আহিব। 2-4টা এই নাজলবিলাকো খুলিব লাগিব। আৰু ইয়াত আছে এটা, এইটো খুলিব লাগিব তলৰটো। ৰডটো ওলোৱাৰ পিছত এইটো আহিব, ইয়াতে আমি এইটোৱে খুলিম মেইন বস্তু। ইয়াতে কুলিং কইলটো থাকে আৰু কুলিং কইলটো নতুন লগাম, তো কুলিং কইল ৰিপ্লেচ হ'ব। সেইকাৰণে এইটো সম্পূৰ্ণ খোলা হৈ আছে। আৰু XUV গাড়ীৰ সম্পূৰ্ণ দেখা পাব, যিমান আছে চিষ্টেম এচিৰ সকলো বস্তু আজি দেখুৱাই দিম। এইপিনে আছে এইটো, লাম্বাটো এইটো খুলিব লাগিব, লাম্বা বলটো তো ষ্টাৰিঙৰ হয়। তো এনেকৈ এইটো খুলি দিম। তো দেখা পাই আছে এইবিলাক কাপলাৰ খুলি ল'ম সকলো, আৰু এইপিনে আছে এইপিনে এইবিলাক কাপলাৰবিলাক খুলি ল'ম। কাৰণ এই ৱেৰিঙৰ যিবিলাক জইন আছে খোলে, আৰু বাকী যিটো ইয়াৰ লগত আহিব এক্সট্ৰা কৰি ল'ম, ভাগ পাৰ্ট হৈ যাব। ইয়াতে 12 নম্বৰ এনেকুৱা লাগি আছিল, তো এনেকুৱা এইবিলাক লাগি আছে। ইয়াতে এটা আছে এনেকুৱা কৰি এই ভিতৰ চাইড আৰু কি ভাই এইটো ইয়াৰ কাপলাৰ। তো ফাইনেলি খোলা হৈ গ'ল, এইবাৰ এইটো ওলাই দিম।
ৰডটোৰ লগত পুৰা সম্পূৰ্ণ ৱায়াৰিংবিলাক ওলাই আছে, বেছি ৱায়াৰিং নাই ইয়াত, গোটেই সহজ খোলাতে। সুব্ৰতক ডাক্তাৰলে পারবা না, এইগুলো তার সব ভালো করে নিয়ে যা। তো সকলো হয়ে গেল, মাত্র থাকিল এইটো বক্সটো, কুলিং কইলৰ বক্স এইপিনে থাকে, এটা এটা 12 নম্বৰ আৰু এই সাইডে থাকে এটা, এইটা 12 নম্বৰ, তো দুটা আৰু চাই ল'ম ক'ত আছে বাহিৰৰ ফালে। তো এইটো হ'ল এচিৰ পাইপৰ কুলিং কইলৰ জইনটো, এইটো খুলিব লাগিব, খোলাৰ আগত ইয়াতে থাকে। আৰু এই হিটাৰ পাইপটো এটা দুটা আছে, খোলা হৈছে, লক খুলি খোলাৰ পিছত এতিয়া টানি ওলালে হ'ল। দেখা পাই আছে এইটো হ'ল XUV 500 আৰু লগতে আছে এইফালে জেন ষ্টিলৰ। তো এইটো জেন ষ্টিলৰ চিষ্টেম হয়, এইবিলাক খুলি দিছোঁ, ইয়াৰ চিষ্টেমটো বেয়া হৈ গৈছে। দেখা পাই আছে কালা কালা, ব্লেক মানে ডেড, গমে পায়। এইটো ইউটিউবত চাৰ্চ কৰিলেও দেখা পাব যে ব্লেক মানে কি, ব্লেক মানে ডেড। লগতে এই কম্প্ৰেচাৰটো অচি ভাই, এটা লগতে এক্সচেঞ্জবলটা খোলং। এইটো দেখা পাইছে না কিমান ব্লেক হৈ গৈছে, মানে পুৰা লেতেৰা হৈ গৈছে। ইয়াৰ কম্প্ৰেচাৰটো চিজ হৈ এইবিলাকৰ লেতেৰা সোমাই গৈছে, আৰু এইবিলাকৰ লেতেৰা সোমালে এইবিলাক চাফা কৰিলেও ইমান সম্পূৰ্ণ চাফা নহয়। তাৰ কাৰণে এইটো নতুন লগাম, লগতে এই কণ্ডেঞ্চাৰটো নতুন লগাম। আৰু আছে বহুত পাৰ্ট, আৰু XUV 500টো বহুত কাম আছে, কাৰণ ইয়াৰতো ৰো বেছি, ইয়াতে বহুত দীঘলীয়া দীঘলীয়া পাইপ দেখাইছোঁ আৰু বহুত আছে খুলিব লগা। কুলিং কইলটো খুলি দিছোঁ, এতিয়া ওলাই লৈ আহিম। তো ইয়াতে থাকে এইটো এনেকৈ থাকে, দুটা স্ক্ৰুপ থাকে ইয়াতে, এইটো এনেকৈ লগা। এইটো খোলাৰ পিছতহে এইটো ওলাই আহিব। আছে সেইফালেতো ওলাই দিলোঁ, ইয়াতে আছে এই যিটো জইন পাছফালে যিটো হাৱা যোৱা, এইটোৰ কাৰণে লাগি আছে, এইটো ওলাই দিম। তাৰপিছত ওলাই বাহিৰত ওলাম, তো ইয়াত নাই আৰু, তো ইয়াত ওলাই আহিল। তো এইটো ওলাব লাগিল, লোৱাৰ ব্যৱস্থা কি কৰা যায়, এই খোলা যায় নেকি চাইড স্ক্ৰুপ দিয়া। তো এইটো খোলাত বহুত অসুবিধা দিল, এই বস্তুটো খুলি যাব লাগে। ইয়াতে 4টা স্ক্ৰুপ আছিল এনেকৈ কৰি, তো ইয়াত 4টা স্ক্ৰুপ খোলা হৈছে। এইটো ওলোৱাৰ পিছত এইটো ওলাই, আৰু এইবিলাক এই ইয়াতে থাকে ভিতৰ ফালে ইয়াতে। তো এইটোতো ৰাখি দিব লাগিব, পিছত ভালকৈ লগাব লাগিব। আৰু গাড়ীৰ গ্লাছ ভাঙিছিল, সেইকাৰণে মোৰ হাততো গ্লাছ লাগি গ'ল, কাটা খাই গ'লোঁ, ব্লাড ওলাই আছে। মোৰ এ পজিটিভ হয়, যিসকলৰ এ পজিটিভ সেইসকলে কমেণ্টত জনাব, নহ'লে মোৰ যদি কমি হৈ যায় আপোনালোকে জানি দিব পাৰে, কাৰণ ব্লাড মই ইয়াৰ পৰা কমচে কম 1 গুণ ওলোৱা নাই, যদি ওলাব টাৰ্গেট লৈ আছে। তো এইটো ওলাই দিম এতিয়া, হৈ গ'ল। য়েছ, ডাং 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 ডাং, কি আছে আৰু ক'তবা আৰু কুছ হে কিয়া। অ' গড, বঢ়িয়া। এইপিনে আছিল পানী ওলোৱা যিটো অভাৰফ্ল' পাইপ, সেইটো ডাইৰেক্ট ওলাই আহিল, কোনো অসুবিধা যোৱা নাই। মাত্ৰ ইয়াত গ্লাছ ভাঙাৰ কাৰণে অলপ অসুবিধা হৈছে, কাৰণ এই গ্লাছ ভাঙাবিলাক লাগি যায়, এই ঘূৰা ঘূৰাবিলাক, এইবিলাক দেখা পাইছে গ্লাছ ভাঙা আছে। তো এতিয়া খুলিম, সেইটো কুলিং কইলটো সলনি কৰিব লাগিব। তো XUV 500ৰ কুলিং কইলৰ বক্সটো এনেধৰণৰ দেখা পায়, চাই লওক। এইটো হ'ল যিটো হিটাৰ খোৱা হয়, হিটাৰ কইল, আৰু ইপিনে আছে যিটো, এইটো হ'ল ব্লোৱাৰ ৰেজিষ্টেঞ্চ, লগতে আছে এইটো কুলিং কইল, এইটো ভিতৰত আছে পাৰ্ট পাৰ্ট কৰি। আৰু এইটো হ'ল
যেটো মুভিং কৰে হেতুৰ মোটৰ হয়, এটো খোলা আছে, এটো ফিটিং কৰিব লাগিব। আৰু এটো দেখা পাই আছে কেনেকা ধৰণৰ হৈ আছে এটো পাইপটো, ওভাৰফ্লো পাইপ। তো আমি এটো খুলিম, খুলিবৰ কাৰণে এটো উল্টা কৰি দিব লাগিব। তো গ্লাস ভাঙিছে, বহুতে গ্লাস আছে, তো এনেকৈ খুলিম। তো প্ৰথমে হিটাৰ কলটো খুলি ল'ম, খোলাৰ পিছত তাৰপিছত এনেকৈ খুলিম কৰি মানে সুবিধা দিছে আৰু খোলাতে। তো ইয়াৰ 4-5টা স্ক্ৰু আৰু লক কেইটামান আছিল। তো খুলি যোৱাৰ পিছত এনে ধৰণৰ ওলাই আহিল। তো দেখা পাই আছে ইমান জাম হোৱা নাই, কাৰণ ইয়াত ফিল্টাৰ থাকে না, এইপিনে ফিল্টাৰ থাকে, সেইকাৰণে জাম হোৱা নাই। কিন্তু ইয়াৰ চিষ্টেমটো লেতেৰা হোৱাৰ কাৰণে এইটো খোলা হৈছে। আৰু ইয়াৰ যেটো অটোকাট সেন্সাৰ, এই সেন্সাৰটো হ'ল এইটো এনেকুৱা ধৰণৰ থাকে, এইপিনে আছে জইন। তো এনেকৈ কৰি খুলিব পাৰে, লক আনলক। তো এনেকৈ খুলি লাম্বা কৰি, তো ইমান লাম্বা অলপ বেলেগ ধৰণৰ। তাৰপিছত দেখা পাই আছে এইবিলাক চব কাঁচগুড়া কাঁচৰ আছে। ইয়াৰ যেটো আছিল গাড়ীৰ গ্লাছটো আছিল, এইটো ভাঙি গৈছিল, সেইকাৰণে এইবিলাক পুৰা গ্লাছ আছে, এইটো চাফা কৰিব লাগিব। তো এইটো নতুন লগাব লাগিব। এইটো নতুন লগোৱাৰ কাৰণে ইয়াতে যে ইয়াৰ ভিতৰত জাম আছে, হৈ গৈছে, কালা কালা হৈ গৈছে। তো এনেকৈ ধৰণৰ তো এইটোই হ'ল কুলিং কয়েল, যাৰ কাৰণে আমি সম্পূৰ্ণ ডেস্কবোৰ্ড খুলি ইমান সময় অপেক্ষা কৰি আছিলোঁ। তো ফাইনেলি ওলাই গ'ল। এতিয়া নতুনটো অনাৰ পিছত ফিটিং কৰিম, তাৰ আগতে অলপমান ব্ৰাছ মাৰি ল'ম। ব্ৰাছটা যে আছে চানা ব্ৰাছ মান লৈ এইটো চাফা কৰিম। আৰু কি এইখান লাগা স্ক্ৰুটা নিয়ে তো এই এডজাস্টারটা মিলাম যা, এই এডজাস্টারটো মিলাই লগাব লাগিব। তো মাত্ৰ আপোনালোকৰ কাৰণে ইমান কষ্ট কৰি আছোঁ। তো এই কষ্টৰ কাৰণে এটা লাইক তো বনতা है, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই সেইসকলে ছাবস্ক্ৰাইব কৰি দিয়ক, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' ধমাকা ভিডিঅ' পাই থাকিব। কেঁচা লাগা তো কিবা ক'ব, তো আমাৰ অফাৰে কিবা ক'ব। তো ইয়াৰ বৰুৱাৰ মটৰটো অলপ খুলি চাফা টাফা কৰি দিব লাগিব। এনেকৈ থাকে, ইয়াতে কভাৰ থাকে, ইয়াতে এটা তো ইয়াৰ এই যে য'ত থাকিব এই চাইডটো, তাৰ এই চাইডতে থাকে বৰুৱাৰ মটৰটো। তো এনেকৈ খুলি ইয়াতে এটা স্ক্ৰু লগাই থাকে, তো এনেকৈ খুলিব লাগে। ফাইনালি এইটোৱে হ'ল XUV ব্লোৱাৰ মটৰ। তো এইটো নতুন, এইটো লগাই দিম, এইটো পুৰণি, এইটো নতুন। তো এইটো নতুন হয়, এইটো লগাই দিম, ইয়াতে লগাই ফিটিং কৰি দিম। আৰু ব্লক তো লগাই দিলোঁ। এইটো ইয়াতে পঞ্চ লগাব লাগিব, পঞ্চ এইবিলাক বেয়া হৈছে পঞ্চ। সেই গ্লাছ উঠোৱা নাযাব তই গো যা যা। এনেকৈ কৰি ওলাই দেখা পাই আছে পঞ্চ টঞ্চ লগাই দিল। এইবিলাক পঞ্চ তো এইবিলাক সকলো ফিটিং কৰি লগাই দিম। আৰু লগোৱাৰ বাবে আছে আমাৰ মটৰ, আৰু এইফালে আছে এইটো হ'ল পাতলু। এই দুজনৰ ওপৰতে নিৰ্ভৰ আমাৰ এইখন যিমান কাম কৰা হয় চব ইয়াৰ ওপৰত। আৰু এই XUV 500 বহুত ডাঙৰ গাড়ী, এইকাৰণে দুটা ডাঙৰ মানুহ ৰখা হৈছে, মটু আৰু পাতলু।
তো কুলিং কৰি লগাই ইয়াত কাপোৰ দি দিলোঁ, কাৰণ এইবিলাক আৰু চাফা কৰিব লাগিব পাইপবিলাক, এই পাইপবিলাক খুলিব লাগিব মানে, আৰু লগতে আমাৰ কম্প্ৰেচাৰো খুলিব লাগিব বহুত ভিতৰত। কম্প্ৰেচাৰ খোলাৰ কাৰণে এইবিলাক সকলো আগৰ পাৰ্ট খুলিব লাগিব, এইবিলাক খুলিব লাগিব। কম্প্ৰেচাৰটো বহুত ভিতৰত আছে, এইটো কম্প্ৰেচাৰ সেয়া পাই আছে, এইটো পাইপ দিব, এইটো খুলিব লাগিব। আৰু বেছি আমি খুলি আছোঁ। হয়, তো আমাৰ ছাৰে এইবিলাক ফিটিং কৰি দিল, পাইছে বস্তুটো। নাম হেল্ল' বন্ধু, তো আজিৰ ভিডিঅ' ইমানেই আছিল, কাৰণ ৰাতি হৈ গ'ল সম্পূৰ্ণ এইবিলাক ফিটিং কৰাতে। এইটো ষ্টাৰ্ট কৰি বাকীবিলাক ফিটিং কৰি দিম, আকৌ কালি বনাম, যিমান বনাম দেখুৱাম আপোনালোকক। তো ধন্যবাদ সম্পূৰ্ণ ভিডিঅ' চোৱাৰ বাবে। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই।